নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক দেখাব বিচাৰিছোঁ জিমেইল একাউণ্ট আৰু ইমেইল একাউণ্ট কেনেকৈ বনায় মই দেখাব বিচাৰিছোঁ। আপোনালোকে ভিডিঅ'টো অলপ দীঘল হ'ব, গোটেইখিনি চাব। যদি আপোনালোকে মাজতে ভিডিঅ'টো এৰি গুচি যায় তেনেহ'লে আপোনালোকে হয়তো ভালদৰে বুজি নাপাব পাৰে। ঠিক তেনেকৈ চাই থাকক। আপোনালোকে এনেকৈ দেখিছে মোৰ মোবাইলৰ হোম পেজত আহি আছোঁ। ইয়াতে আপুনি ইমেইল যিটো দেখিছে আপুনি ইমেইলটো মই ক্লিক কৰিলোঁ। ইমেইলটো ক্লিক কৰাৰ পিছত যেটো আপোনাক কোণাত একদম ওপৰৰ ফালে এইটো হেৰিটো আছে, লগটো আছে, লগটোত আপুনি ক্লিক কৰক। লগটোত ক্লিক কৰাৰ পিছত এইবিলাক বহুতকেইটা আছে মোৰ ইমেইল একাউণ্ট। তাৰ তলত যিটো আছে আপুনি এড আনাডাৰ একাউণ্টত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি ওপৰত যিটো প্ৰথমতে আহিছে আপোনাৰ গুগল আহিছে, গুগলত আপুনি ক্লিক কৰক। গুগল ক্লিক কৰাৰ পিছত আপোনাৰ যিটো ফোনত লক থাকিব, লকটো আপুনি খোলক। ফিংগাৰপ্ৰিণ্ট থাকিলে ফিংগাৰপ্ৰিণ্ট খোলক। তাৰপিছত খোলাৰ পিছত আপোনাৰ আহিলে এনেকৈ আহিলে আপুনি এইটো ক্ৰিয়েট একাউণ্টত আপুনি ক্লিক কৰক। তাৰপিছত ফৰ মাই চেল্ফ এইটোত আপুনি ক্লিক কৰক। তাৰপিছত আপুনি আপোনাৰ নাম লিখক, যেনে মোৰ জয়ন্ত কলিতা, JAYANT জয়ন্ত কলিতাটোৰ তলত দিব লাগিব লাষ্ট নেম কলিতা। তাৰপিছত নেক্সট মাৰক। নেক্সট কৰাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো লাগিব। আপোনাৰ ডেট অফ বাৰ্থ আপোনাৰ মোৰ হ'ল অক্টোবৰ, তাৰপিছত ডে হ'ল 1 আৰু ইয়াৰ হ'ল 1994। তাৰপিছত আপুনি জেণ্ডাৰ ক্লিক কৰক, মেল, ফিমেল হ'লে ফিমেল। তাৰপিছত আপুনি নেক্সট কৰক। ইয়াত আপুনি ইমেইলটো নিজৰ চইচ হিচাপত আপুনি কৰিব পাৰে, আপুনি যি ৰাখিব বিচাৰে। মই ৰাখিছোঁ আপোনাৰ JD A2Z টেষ্ট @gmail.com নেক্সট কৰিলোঁ। আপুনি পাছৱৰ্ডটো ৰাখক আপোনাৰ হিচাপ মতে, যিটো পাছৱৰ্ড নেকি আপোনাৰ মনত থাকিব সেইটো পাছৱৰ্ড ৰাখক আপুনি। পাছৱৰ্ডটো ৰাখিলোঁ মই JD দেখিছে মোৰ ইমেইলটো পূৰা ৰেডি হৈ গ'ল। তলত একদম তলত আপুনি স্ক্ৰল ডাউন কৰি তলত যোৱাৰ পিছত য়েছ আই এম ইন কৰি দিয়ক। তাৰপিছত আপুনি নেক্সট কৰি দিয়ক। আপোনাৰটো ইমেইল একাউণ্ট হৈ গ'ল। আই এগ্ৰি কৰি দিয়ক। আই এগ্ৰি পিছত আপুনি এনেদৰে প্ৰচেছ হৈ আছে, আপোনাৰ গুগল একাউণ্ট হৈ গ'ল। ঠিক এনেদৰে বন্ধুসকল বনাওক, আৰু আপোনালোকে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। এনেদৰে এইটো মোৰ ফাৰ্ষ্ট চেনেল, এইটো ফাৰ্ষ্ট ভিডিঅ' হ'ব। ইয়াৰ পিছত আপোনালোকক বহুত ধৰণৰ এনেকুৱা ভিডিঅ' দিবলৈ চেষ্টা কৰি থাকিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক কৰি দিব। থেংক ইউ বন্ধুসকল, ধন্যবাদ।